হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আৰু আশা কৰিছোঁ আগৰ ভিডিঅ'বিলাকত যেনেদৰে আপোনালোকে মন দিছে এই ভিডিঅ'টো দিব। আজিও ভিডিঅ'টো পাছবেলাৰ পৰা আৰম্ভ কৰিছোঁ, সময় এতিয়া দুটামান বাজিছে। আৰু আচলতে কিবা কিবি কাম কৰিলোঁ আগবেলা, বহুত দিন মানে ঘৰটো চাফা কৰা নাছিলোঁ। আচলতে খেতি হৈ আছিলে যে সেইটো কাৰণে মানে ব্যস্ত থকা হ'ল আৰু ভালদৰে চাফা কৰিব পৰাই নাছিলোঁ। এনেই ওপৰৰ পৰা কৰি থকা হয় কিন্তু মানে ভালদৰে কৰিবই পৰা নাছিলোঁ। তো আজি ভাবিলোঁ একদম ভালকেনে মানে চাফা কৰি দিওঁ, আৰু লগতে আজি আলহীও অহা কথা আছে। তো সেইটো কাৰণে পূৰা চাফা তফা কৰোঁতে মানে দুটামান বাজিলে আৰু হঠাতে মানে কালি ক'লে আলহী আহিম বুলি। আৰু আলহী বাৰু আপোনালোকে কোন গম পাবই। তাৰপিছতে সেইবিলাক কৰোঁতে দুটামান বাজিলেই, আৰু এতিয়া ভাত চাত খাই মেলি মানে আজৰি আৰু। চব কৰি মেলি গাটো আকৌ এবাৰ ধুই আহিলোঁ, কাৰণ মানে ধূলি চুলি কামবিলাক কৰাৰ পিছত চুলিখিনিয়ে যদি গাটো ধুই নিদিওঁ একদম ভাল নালাগে। তো সেইটো কাৰণে একদম চব কৰি মেলি এতিয়া আজৰি আৰু। আৰু এতিয়া চুলিখিনি মেলি থোৱাৰ কাৰণে কোনোবাই কিবা এটা ভাবিব পাৰে আচলতে, সেইকাৰণে কৈ দিছোঁ। ঘৰত মানে বৰ্তমান কোনোৱে নাই, মই অকলে আছোঁ, এওঁ টাউনলৈ গ'ল, আলহী আহিব যে কিবা কিবি আনিব গৈছে আৰু। তাৰপিছতে দেউতাটো দোকানত আছে, বুটু ওলাই গ'ল, দদ্দাও নাই, দদ্দাও নিজৰ কামত গ'ল। তাৰপিছতে মা মানে ওচৰৰে গোটৰ মিটিং এখন আছে ওচৰতে, তো তালৈ গ'ল। ঘৰত মই অকলে আছোঁ বাবেহে আচলতে এনেকৈ চুলিখিনি মেলি আছোঁ আৰু। মানে তিতি থাকিলে চুলিখিনি তিতাই তিতাই যদি বান্ধি দিওঁ চুলিখিনি মানে বহুত বেয়া হৈ গৈছে, মানে বহুত সৰিছে আৰু চুলিখিনি আগতকৈ, ইমান সৰিছে মানে কেলৈ সৰিছে নাজানো। সেইটো কাৰণে ভালকৈ শুকাই ল'বলৈ দিছোঁ। আৰু আপোনালোকক কৈছিলোঁ যে আমাৰ ঘৰলৈ আলহী আহিব, আপোনালোকে হয়তো গেছ কৰিব পাৰিছে আৰু যে কোন আলহী আহিব, অলপ অলপকৈ হয়তো গম পাইছে মই ভিডিঅ'টো আৰম্ভ কৰোঁতেই। আৰু আলহী মানে পাছবেলালৈ আহিব, তো সেইটো কাৰণে ডাইৰেক্ট আহিতো ভাতকেইটা খাব মন নাযায় ন, তো সেইটো কাৰণে বোলো পাতলা কিবা এটা বনাই দিব লাগিব। তো দোকানৰ পৰা আহিলোগৈ, দোকানৰ পৰা এয়া আটা পেকেট লৈ আহিছোঁ, তাৰপিছতে কাবেলি বুট লৈ আহিছোঁ আৰু। তাকে লুচি আৰু কাবেলি বুট এনেকৈ কৰি বনাই দিম আৰু, কাৰণ মানে আহি পাই ভাতকেইটা খাবলৈতো মন নাযায় ন, পাতলাকৈ কিবা এটা এনেকৈ বনাই দিব লাগিব। আৰু আলহী আহিব বুলি গম পালে মানে কিবা এটা মনটো ভাল লাগি থাকে আৰু, মানে এনেকুৱা হয় আমাৰ সকলোৰে, কি কৰিম কি নকৰিম এনেকুৱা টাইপৰ মানে হয় আমাৰ মানে ঘৰৰ সকলোৰে মানে। আৰু কিমান কি দেখাব পাৰিম নাজানো, ভিডিঅ'টো আচলতে ষ্টাৰ্ট কৰিহে দিছোঁ, যিমান পাৰোঁ আৰু দেখাবলৈ চেষ্টা কৰিম। আচলতে আলহী আহিলে ব্যস্ত থকা হয়, তো সেইটো কাৰণে যিমান পাৰোঁ আপোনালোকক দেখাই থাকিবলৈ বাৰু চেষ্টা কৰিম। আৰু এইটো আপোনালোকে ফ্ৰিজৰ ওপৰতে দেখি আছিলে আগতে আগৰ ভিডিঅ'ত, এইটো আনি মই একদম পূৰা ডাইনিঙত দি দিলোঁহি মানে সজাই দিলোঁহি, এনেই দেখিবলৈ ভাল লগাকে আৰু। আৰু কি হয় মানে কেতিয়াবা কামবোৰ কৰিম বুলি থাকিলেও মানে থাকিয়ে যায় আৰু, আজি ঠাণ্ডাও পৰিছে আৰু গৰম দিনকেইটাত মানে একদম কৰিব মন নাযায় গৰম হৈ থাকিলে। তো আজি মানে বৰষুণ চৰষুণ দি আছিলে, আজি কৰিবলৈ ভাল হ'ল, ইমান বেছি গৰমো নুঠিলে কামকেইটা কৰোঁতে। আচলতে গোটেইকেইটা ৰুম চাফা কৰোঁ মানে ইমানেই টাইম লাগে, তো আজিও সেই সেনেকৈ বহুত টাইম লাগি গ'ল মানে, এতিয়াহে লাহেকৈ আজৰি হ'ব পাৰিছোঁ আৰু। আৰু ঘৰটোতো অকল চাফা কৰিলে নহ'ব ন, আচলতে কাপোৰ চাপোৰবিলাক যদি ভালদৰে জপা হোৱা নহয় তেতিয়া আনচিজিল হৈ থাকে। তো সেইটো কাৰণে মানে একদম কাপোৰ চাপোৰবিলাক যদি ধুনীয়াকৈ জাপি থোৱা হয় তেতিয়াহে আচলতে ভাল লাগে ঘৰটো চাফা কৰিলেও। তো সেইবিলাক কৰোঁতেও বহুতখিনি টাইম লাগে, কাপোৰখিনি জাপোতেও, তো সেনেকেই মানে বহুত টাইম গুচি যায় আৰু। আৰু কাপোৰবিলাকতো এদিন জাপিলেও মানে বেয়া হয় আৰু একদম, সেইটো ডেফিনেটলি মানে এটা কাপোৰ টানি দিয়াৰ লগে লগে বাকীকেইটা মানে বেয়া হৈ যায় আনলাডলা। তো সেইটো কাৰণে মানে সদায় ঠিক কৰিবলগীয়াতো হয়, কেতিয়াবা আচলতে থাকি যায় কামবিলাক। তো তেনেকৈ আৰু আজি গোটেইখিনি একদম পূৰা চাফা কৰি দিলোঁ। এইফালে মই আটা ৰেডি কৰি থৈছোঁ, আৰু এইফালে আমাৰ এখেত আহি পালেহি বজাৰ কৰি, এয়া চুলি তুলি কাটি আহিছা মানে, চুলি তুলি কাটি আহিছে একদম। কি আনিছা? মিঠাই? আৰু কি আনিছা? আৰু আলহী নামটো লোৱাই নাছিলোঁ নহয়, বেলেগ আলহী বুলি কৈ আছিলোঁ, তুমি কৈয়ে দিলা। এইফালে বজাৰ উঠাই আনিছে দেই গোটেই। আৰু এতিয়া পুৰি বনাই লওঁগৈ আৰু, ব'লা হেল্প কৰিবা। লুচি বনাইছা? আলহীৰ কাৰণে লুচি বনাইছোঁ। ফুলিছে নাই? আলহীৰ লগত মই 5 পিচ মান খাম আৰু, চলা ভাত।
আৰু এতিয়া বনাই মেলি আজৰি হ'লোঁ, মানে লুচি আৰু কাবেলি বুট বনালোঁ আৰু, বনাই মেলি আজৰি। তাৰপিছত এই আলহী পিছা আহিয়ে পোৱা নাই, মানে বাহঁতৰ ঘৰত সোমাইছে, তাৰ পাছতহে ঘৰলৈ আহিব আৰু। তো অকণমান টাইম লাগিব চাগে। তো আলহী আপোনালোকেতো কোন গম পালেই, তো দেখাম বাৰু আপোনালোকক আহি পালে। এইফালে আমাৰ এখেতে আলহী অহা নাই, অপেক্ষা কৰি আছে মোবাইল চাই চাই। আলহী আহি পোৱা নাই আৰু, অকণমান টাইম লাগিব চাগে, মানে বহি আছে আৰু, পূৰা ৱেইট কৰি আছে আৰু। আনিছে না একদম চুলি তুলি কাটি পূৰা বেলেগ আৰু দেই, বেলেগ কাট দিলে আৰু এইটো চাওঁ, ডেকালৰ পৰা ডেকালৰ আৰু একদম। এ ফিউ মোমেন্টস লেটাৰ এইফালে আমাৰ ডিব্ৰুগড় আলহী পালেহি, এইফালে পুৰা ৰান্ধনীশালত আৰু। তাৰপিছত এইফালে আমাৰ এখেত মাষ্টাৰ চেফ, পুৰা কামত লাগি গৈছে। মই ভিতৰত দাইলৰ ভাত পাত দিছোঁ, বাকী কি বনাই তেওঁ বনাব। মেইন জেগাত বনি আছে দেই, টেষ্ট কৰিবলৈ আপুনি, টেষ্ট মাষ্টাৰ, টেষ্ট মাষ্টাৰ। আৰু এইফালে লগত আহিলে হুনমানো আৰু টুকু, টুকুটো শুই গ'ল, এতিয়া হুনমানো সাৰ পাই চাওঁ মানে। কি কৈছা এইবোৰ এইফালে আমাৰ ৰিম্পী ফুকন মাইনা নেইল পলিচ লগাই আছে, এইফালে পুৰা একদম জীয়েকক হেপাবলৈ চাই আছে, চকু জপুৱাই নাই, মুখৰ আগত বহি লৈছে, দেখিছে নাই মুখৰ আগত বহি লৈছে। এইফালে এইফালে দুদা এফালৰ পৰা আহি পাইছে, সি চাই আছে আৰু, নেইল পলিচ লগাই চাইছে দেই। আৰু আজি এই ভিডিঅ'টোত বিশেষ একো দেখাব নোৱাৰিলোঁ, যিমান পাৰিলোঁ দেখালোঁ আৰু। আপোনালোকে মাইনাৰ ভিডিঅ'টো ভালদৰে চাবলৈ পাব, তাৰ বাবে অকণমান অপেক্ষা কৰিব লাগিব। আৰু আজিৰ ভিডিঅ'টোৰ পৰা মই বিদায় লৈছোঁ, তেতিয়াহ'লে এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।